আজি মই এটা ব্লগ লৈ আহিছোঁ, নতুন ব্লগ এটা লৈ আহিছোঁ। আহকচোন মোৰ বেলকনিটোকে আজি মই দেখাওঁ, আপোনালোকে চাওক কেনেকুৱা লাগে, কেনেকুৱা ধৰণৰ মই ৰাখিছোঁ। আহকচোন মই বেলকনিটোৰ ফালে যাওঁ। ইয়াতে মই গোটেইখিনি মই ইয়াতেই কৰিব পাৰোঁ, ঘৰুৱা কাম কাজ এক্সাৰচাইজ পাৰ্টি সব ইয়াতেই কৰিব পাৰোঁ। চাওক মই ইয়াতে এক্সাৰচাইজো কৰোঁ, ঘৰুৱা কাম কাজো কৰোঁ। এনে ডাইনিং থৈ দিছোঁ মই ইয়াতে, মানুহ চানুহ আহিলে, যিহেতু কৰোণাৰ সময়, কৰোণাৰ সময়ত আমি সব মানুহ ইয়াতেই বহাইছিলোঁ। চাওক ইয়াতে মই এক্সাৰচাইজো কৰোঁ। চাওক এইটো ৱাকাৰ আছে, এইটো চাইকেলিং কৰোঁ, দেখিছেনে কিমান ডাঙৰ, খুবেই ভাল লাগে। ইয়াতে আমাৰ গোটেই মানুহখিনি ইয়াতে আহিলে খুবেই ভাল পায়। এনেকৈ চাওক ফুল অলপ চলপ ৰাখিছোঁ, কিন্তু বেছি ফুল ৰাখিব নোৱাৰি, ফুল ৰাখিলে মানে খুব মহ হয়, সেইকাৰণে বহুত আছিল মোৰ ইয়াতে, চাৰিওফালে ফুলে ফুল আছিল, কিন্তু চব মই তলত লৈ গ'লোঁ। এনে দিনতে বহিব নোৱাৰি, সেইকাৰণে মই ভাবিছোঁ যে ফুল অলপ কমাই দিওঁ গছবিলাক, যিখিনি গছ ডাঙৰ ডাঙৰ গছ মই তলত লৈ গৈছোঁ, ইয়াতে সৰু সৰু গছখিনি মই ইয়াতে ৰাখিছোঁ। চাওক ইয়াতে হেঙিং পটো দিছোঁ কেইটামান, হেঙিং পট লগাই দিছোঁ কেইটামান। চাওক এইটো গছ মই কেনেকৈ এই এনেকৈ বনাইছিলোঁ, মই এইটো ভিডিঅ'ত দিছোঁ আপোনালোকক, নিশ্চয় দেখিছে কিজানি। এইটো চাওক এটা মাছৰ একুৱাৰিয়াম বনাই ৰাখিছোঁ, খুব ডাঙৰ, মোৰ অৱশ্যে মোৰ ল'ৰাটোৰ আইডিয়া, সিয়ে বনাইছে। ইয়াতে সকলোখিনি মাছেই আছে, চাওক লোকেল মাছো আছে, বেলেগ ঠাইৰ মাছো আছে, দেখিছেনে। এতিয়া ৰাতিপুৱা আৰু গধূলি বহি খুব ভাল লাগে মাছকেইটা চাই, খুবেই ভাল লাগে। মই ইয়াতে এটা চৌকাও ৰাখিছোঁ, চাওক চৌকা এটা ৰাখিছোঁ মই, চৌকাত ৰান্ধি অৱশ্যে ভালেই পাওঁ, বেয়া নাপাওঁ, মাজে মাজে মই ৰান্ধোঁ। এইটো চিমেণ্টে দি বনাই থৈছোঁ, এইটো বনোৱা অৱশ্যে মোৰ বহুদিন হ'ল, ছবছৰ হ'ল মোৰ এইটো চৌকাটো। মই বেছি মানুহ হ'লে বা উৎসৱ হ'লে মই কেতিয়াবা বনাওঁ, পিকনিক খালে এতেই পিকনিক খাওঁ, এতেই পাৰ্টি খাওঁ, এতেই বনাই খাওঁ। মোৰ তলতো তেনেকুৱা এটা গাৰ্ডেন আছে, ধুনীয়াকৈ ৰাখিছোঁ। আপোনালোকক যদি চাব খোজে তেতিয়াহ'লে কমেণ্ট কৰিব, মই এদিন দেখাই দিম। মোৰ যদি ব্লগটো চাই ভাল লাগিছে এটা লাইক কৰি দিব, আৰু যদি খুবেই ভাল লাগিছে, খুব বেছি ভাল লাগিছে, তেতিয়াহ'লে ছাবস্ক্রাইব বাটনটো টিপি দিব, লগতে বেল বাটনটো টিপি দিব, অল টিপি দিব। তেতিয়া মই যিবিলাক দি থাকোঁ, আপলোড কৰি থাকিম ভিডিঅ', তেতিয়া আপোনালোকে পাই থাকিব।